বাহিৰত ৰাখিছিলোঁ যেনে মাইনৰিটি যিসকল বৌদ্ধ বৌদ্ধ জৈন খ্ৰীষ্টিয়ান মুছলিম তেওঁলোকে যিবিলাক ইনষ্টিটিউচন পৰিচালনা কৰিছিল তাতে আমি ফিজ ৰেগুলেট কৰিব নোৱাৰিছিলোঁ কেবিনেটে আজি এটা সিদ্ধান্ত লৈ আমি বিধানসভাত এখন আইন আনিম এতিয়াৰ পৰা আমি মাইনৰিটি ৰাণ বা সংখ্যালঘু লোকৰ দ্বাৰা পৰিচালিত বিদ্যালয়সমূহৰো ফীজ আমি আন প্ৰাইভেট স্কুলৰ দৰেই নিৰীক্ষণ আৰু নিৰূপণ কৰিব পাৰিম আজি আমাৰ কেবিনেটত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয় যে যিসমূহ আমাৰ বিভিন্ন প্ৰাদেশিকৃত মহাবিদ্যালয় বিদ্যালয়সমূহত আমাৰ এটা আগত সিদ্ধান্ত আছিলে যে তাৰ কৰ্মচাৰীসকলৰ দৰমহা আমি আইনৰ জৰিয়তে ফিক্স কৰি ৰাখিছিলোঁ দৰমহা বঢ়াৰ ব্যৱস্থা নাছিল যি দৰমহা আছিল তাতে তেওঁলোক থাকি গৈছিল আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে যে প্ৰতি বছৰে এখেতসকলৰ দৰমহা ছয় শতাংশকৈ বৃদ্ধি হৈ গৈ থাকিব আগতে কেনেকৈ দৰমহা বাঢ়িব তাক আইনখনত লিখা নাছিল এতিয়াৰ পৰা প্ৰাদেশিকৃত মহাবিদ্যালয় বিদ্যালয়ৰ কৰ্মচাৰীসকল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহা প্ৰতি বছৰে ছয় শতাংশ ইনক্ৰিমেণ্ট পাই গৈ থাকিব আজি আমাৰ কেবিনেটত আগতেও মই ঘোষণা কৰিছিলোঁ আমাৰ দূৰ যিবিলাক ধুবুৰী চাউথ চালমাৰাৰ দৰে জিঅ'গ্ৰাফিকেলি ডিজএডভানটেজ স্থানত শিক্ষকতা কৰে তেওঁলোকে আগতে বদলি হ'বৰ কাৰণে আইনমতে অতি কমেও বাৰ বছৰ শিক্ষকতা কৰিব লাগিছিল আজি আমি আগৰ প্ৰতিশ্ৰুতি অনুসৰি বিধানসভাত আইনৰ সংশোধনী আহিব এতিয়া ছোৱালী বা মহিলা শিক্ষয়িত্ৰীয়ে পাঁচ বছৰ কাম কৰিলেই ট্ৰান্সফাৰৰ বাবে উপযোগ্য হ'ব আৰু পুৰুষ শিক্ষক সাত বছৰ কাম কৰিলে ট্ৰান্সফাৰৰ বাবে তেওঁলোক উপযুক্ত হ'ব এই আইনখন সংশোধনীৰ বাবে আজি কেবিনেটে অনুমোদন জনায় আজি আমাৰ কেবিনেটে অসম চৰকাৰৰ যিটো প্ৰভিন্সিয়েলাইজেশ্যন পলিচি সেই পলিচীটোক সংশোধন কৰি আমি এখন আইন আনিম যি আইনৰ জৰিয়তে দুই হাজাৰ ছয় চনত প্ৰতিষ্ঠা কৰা ৰিকগনাইজ হওক মাত্ৰ তেওঁলোকক ৰিকগনাইজনৰ লগত পাৰ্মিশ্যন হওক এনঅ চি হওক এফিলেশ্যন হওক যিকোনো চৰকাৰী কমিউনিকেশ্যন থাকিলেই দুই হাজাৰ ছয়ত প্ৰতিষ্ঠা কৰা স্কুল কলেজ প্ৰাদেশীকৰণৰ বাবে উপযুক্ত বুলি বিবেচিত হ'ব অৰ্থাৎ প্ৰাদেশীকৰণ আইনৰ সংশোধনৰ বাবে অসমৰ শিক্ষক সমাজে যি দাবী কৰি আছিলে তাক আজি আমাৰ কেবিনেটত গ্ৰহণ কৰা হয় আৰু ইয়াৰ সংশোধনী বিলখনো অনুমোদন কৰা হয় এই সংশোধনীৰ ফলত কেইবা হাজাৰ শিক্ষকৰ চাকৰি প্ৰাদেশীকৰণ হ'ব পাৰিব পাৰ্থক্যটো মই বুজাই দিছোঁ আগতে আমাৰ নিয়মটো আছিল যে দুই হাজাৰ ছয় চনত প্ৰতিষ্ঠা হ'ব লাগিব আৰু সকলো অনুমোদন পাব লাগিব তেতিয়াহে প্ৰাদেশীকৰণ হ'ব এতিয়া আমি কৈছোঁ সকলো অনুমোদন নালাগে যিকোনো এখন কাগজ থাকিলে পাৰ্মিশ্যনৰ কাগজ থাকক ৰিকগনাইজেশ্যনৰ কাগজ থাকক এফিলেশ্যনৰ কাগজ থাকক বা এন অ' চি এখন থাকক তেতিয়াও তেওঁলোকৰ চাকৰিসমূহ প্ৰাদেশিকৃত হ'ব এই আইনৰ ফলত বহুকেইখন মহাবিদ্যালয় প্ৰাদেশিকৃত হ'ব সুবিধা পাব কিমানখন কলেজ হ'ব প্ৰায় পোন্ধৰখন নতুন মহাবিদ্যালয় প্ৰাদেশিকৃত হ'ব স্কুল কিমানমান হ'ব অঁ স্কুলটো হিচাপ উলিয়াব দিগদাৰ কিন্তু কেইবা হাজাৰো বিদ্যালয় নতুনকৈ প্ৰাদেশীকৰণৰ আওতাত আহিব পাৰিব আজি আমাৰ কেবিনেটত নেৰিন নামৰ শিক্ষানুষ্ঠানখনে এখন প্ৰাইভেট ইউনিভাৰ্চিটি কৰিব খোজে তাকো কেবিনেটে অনুমোদন জনায় আজি আমাৰ অসমৰ উচ্চ শিক্ষাৰ বাবে এটা অতি আনন্দৰ বিষয় আজিম প্ৰেমজীৰ নাম আপোনালোকে শুনিছে আজিম প্ৰেমজী ফাউণ্ডেশ্যন এটা ফিলনথ্ৰপিক অৰ্গেনাইজেশ্যন তেওঁলোকে অসমত এহেজাৰ কোটি টকাতকৈও অধিক ব্যয় কৰি এখন বিশ্ববিদ্যালয় নিৰ্মাণ কৰাৰ বাবে আমাক আবেদন কৰিছিল আজিম প্ৰেমজী ফাউণ্ডেশ্যনৰ বিশ্ববিদ্যালয় কৰ্ণাটকত আছে ভূপালত আছে আৰু ৰাঁচিত আছে এই বিশ্ববিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট স্কলাৰশ্বিপ দিয়া হয় আৰু বিশ্বমানৰ শিক্ষা প্ৰদান কৰা হয় আজিম প্ৰেমজী ইউনিভাৰ্চিটি পলাশবাৰীত স্থাপন হ'ব আই আই এমৰ লগতে আৰু দহ হাজাৰতকৈ অধিক ছাত্ৰ ছাত্ৰীক এই ফাউণ্ডেশ্যনে শিক্ষা দিব আজি এই ফাউণ্ডেশ্যনক বিশ্ববিদ্যালয় কৰাৰ বাবে যিখন আইন লাগে সেই আইনখনো বিধানসভাত উপস্থাপন কৰাৰ বাবে কেবিনেটে অনুমোদন জনায় আৰু এই বিশ্ববিদ্যালয়খনে অসমৰ উচ্চ শিক্ষাৰ এটা পৰিৱেশত এটা নৱজাগৰণৰ সৃষ্টি কৰিব আমি যিবিলাক প্ৰাইভেট ইউনিভাৰ্চিটি দেখোঁ সেইকেইখন হ'ল প্ৰাইভেট ইউনিভাৰ্চিটি এইখন হ'ল ফিলনথ্ৰপিক প্ৰাইভেট ইউনিভাৰ্চিটি অৰ্থাৎ তাত কোনো ব্যৱসায় নাই প্ৰফিটৰ কথা নাই বৰঞ্চ ল'ৰা ছোৱালীক তেওঁলোকে স্কলাৰশ্বিপ দি পঢ়াব সেইকাৰণে আৰু প্ৰথম অৱস্থাত এঘাৰশ বাৰশ কোটি টকা তেওঁলোকে পৰৱৰ্তী অৱস্থাত সোতৰশ কোটি টকালৈকে বিনিয়োগ কৰিব তাত স্কুলো বনাব তেওঁলোকে হস্পিটেলো বনাব এটা ডাঙৰ পৰিৱৰ্তন আহিব আই আই এমৰ লগতে হ'ব পলাশবাৰী ৰাইজৰ বাবেও এটা আনন্দৰ বাতৰি অসমৰ ৰাইজৰ বাবেও এটা আনন্দৰ বাতৰি আজি আমাৰ কেবিনেটত আমি বহুদিনৰ পৰা আলোচনা কৰি আছিলোঁ যে চাহ বাগিচাৰ শ্ৰমিকসকলৰ লাইনৰ মাটিক আমি শ্ৰমিক মালিকৰ পৰা চিলিং এক্টত লৈ আমি শ্ৰমিকসকলৰ মাজত বিতৰণ কৰিম আজি কেবিনেটে অনুমোদন জনাই যে অসমৰ চাহ বাগিচাৰ লেবাৰ লাইনৰ মাটি চিলিং আইনৰ অধীনত আমি চৰকাৰীকৰণ কৰিম আৰু এক্টতে লিখা থাকিব যে চৰকাৰীকৰণ কৰাৰ লগে লগে এই মাটি শ্ৰমিকসকলক আৱল্টন কৰা হ'ব দুটা তিনিটা কণ্ডিশ্যন থাকিব শ্ৰমিকসকলে বিছ বছৰলৈ এই মাটি বিক্ৰী কৰিব নোৱাৰিব আৱল্টন পোৱাৰ পিছত আৰু শ্ৰমিকসকলে এই মাটি যেতিয়া বিছ বছৰ পিছতো বিক্ৰী কৰিব এই চাহ জনগোষ্ঠী ৰাইজৰ মাজতহে বিক্ৰী কৰিব পাৰিব আউটচাইড টি গাৰ্ডেনৰ যি শ্ৰমিক তেওঁলোকক বিক্ৰী কৰিব নোৱাৰিব যাতে লেবাৰ লাইনবোৰ সুৰক্ষিত হৈ থাকে আমি এটা অনুমান কৰিছোঁ এই বিলখন অহাৰ ফলত দুই লাখ ওঠৰ হাজাৰ পাঁচশ তেৱন্ন বিঘা মাটি আৱল্তন কৰিব পৰা যাব তিনি লাখ তেত্ৰিছ হাজাৰ চাৰিশ ছিয়াশীটা পৰিয়াল এই সিদ্ধান্তৰ দ্বাৰা উপকৃত হ'ব অৰ্থাৎ এতিয়াৰ পৰা শ্ৰমিকৰ লেবাৰ লাইনৰ মাটিৰ মালিক শ্ৰমিকসকল হ'ব টি গাৰ্ডেনৰ মেনেজমেণ্ট মালিক হ'ব নোৱাৰিব তেওঁলোকৰ পৰা আমি চিলিঙত মাটি লৈ ল'ম চিলিং আই এক্টৰ সংশোধনীৰ বাবে প্ৰস্তাৱ কৰা আইনখন আজি কেবিনেটে অনুমোদন কৰে আৰু অসম বিধানসভাত পঁচিছ তাৰিখে এই আইনখন আমি উপস্থাপন কৰিম অসমৰ চাহ বাগিচাৰ শ্ৰমিকৰ বাবে এটা ঐতিহাসিক মুহূৰ্ত হ'ব আমাৰ আপোনালোক সকলোৱে জানে যে বহুদিনৰ পৰা এটা অভিযোগ আছে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ মাটি দখল কৰা হয় চৰকাৰে উচ্ছেদ কৰিছে কিন্তু আজি বিজেপিৰ চৰকাৰ আছে উচ্ছেদ কৰিছে অহাকালিতো উচ্ছেদ নকৰিবও পাৰে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ মাটি দখল হৈয়ে থাকিব আজি জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি অসম চুক্তিৰ ছয় নম্বৰ দফা যোৱাকালিও আমি আলোচনা কৰিছিলোঁ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীয়ে আমাক কৈছিল যে এখন ডিষ্ট্ৰিক্ট লেণ্ড ট্ৰিবিউনেল হ'ব লাগে য'ত এজন ৰিটায়াৰ্ড ডিষ্ট্ৰিক্ট জাজ তাৰ অধ্যক্ষ হ'ব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ মাটি কোনোবাই দখল কৰিলে এই ডিষ্ট্ৰিক্ট ট্ৰিবিউনেলত অভিযোগ দিব পাৰিব আৰু ডিষ্ট্ৰিক্ট ট্ৰিবিউনেলে উচ্ছেদৰ অনুমতি দিব পাৰিব এতিয়া বহুত সময়ত ডি ডি চিক কয় ডি চি একো নকৰে এছ ডি চিক কয় এছ ডি চিয়ে একো নকৰে এতিয়া গোটেই ব্যৱস্থাটো ডিষ্ট্ৰিক্ট ট্ৰাইব্যুনেললৈকে গুচি যাব যিজন এজন জাজে অধ্যক্ষতা কৰিব আৰু ট্ৰিবিউনেলৰ সিদ্ধান্ত মতে জিলা আৰক্ষী আৰু জিলা প্ৰশাসনে মানিবৰ কাৰণে বাধ্য হ'ব আৰু এই ট্ৰিবিউনেলখনক আমি আদালতৰ মৰ্যাদা প্ৰদান কৰিম এই ৰিকমেণ্ডেশ্যনটো জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীটো আছিলে আৰু আমি যিহেতু এই বছৰ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীৰ প্ৰতিবেদন এটা এটাকৈ আমি আগবঢ়াই লৈ গৈছোঁ এই আইনখনো আমাৰ বিধানসভাত পঁচিছ তাৰিখে ৰাজহমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই উপস্থাপন কৰিব আজি আমাৰ কেবিনেটত কাৰ্বি ভৈয়ামত বাস কৰা কাৰ্বি ৰাইজৰ বাবে আপোনালোকে জানে যে কাৰ্বি সমাজ পাহাৰত বাস কৰে আৰু কাৰ্বি সমাজ ভৈয়ামতো বাস কৰে ভৈয়ামত বাস কৰা কাৰ্বি সমাজৰ বাবে আজি আমি এখন অট'নমাছ কাউন্সিল গঠন কৰাৰ সিদ্ধান্ত লওঁ আৰু এই অট'নমাছ কাউন্সিল আইনখনো আজি কেবিনেটত পাৰিত কৰা হয় ভৈয়াম জনজাতি উন্নয়ন মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই পঁচিছ তাৰিখে এই আইনখন বিধানসভাত উপস্থাপন কৰিব আজি আমি জাগিৰোডত কেন্দ্ৰীয় বিদ্যালয় এখন চেণ্ট্ৰেল স্কুল এখন স্থাপনৰ বাবে চৌব্বিছ বিঘা মাটি আমি আৱণ্টন দিওঁ আপোনালোকে জানে যে এডভানটেজ থ্ৰীৰ পিছৰে পৰা অসমত আমি উদ্যোগীকৰণৰ দিশটোক গুৰুত্বপূৰ্ণ হিচাপে লৈছোঁ আৰু আমি কাম কৰি গৈছোঁ এটা ছেক্টৰ আছে সেয়া হৈছে আপোনালোকে জানে যে ইণ্ডিগ' চলিছে এয়াৰ ইণ্ডিয়া চলিছে ডাঙৰ ডাঙৰ স্পাইচ জেট বিমানবিলাক আমাৰ ইয়াত আহে আৰু আমাৰ ইয়াত গুচি যায় কিন্তু এই বিমানবিলাক মেইনটেইন কৰা হয় ইঞ্জিনিয়াৰিং কৰা হয় ছাৰ্ভিচিং কৰা হয় ই এটা ডাঙৰ ইণ্ডাষ্ট্ৰী যাক নেকি এম আৰ বুলি কোৱা হয় মেইনটেনেন্স ৰিপেয়াৰ এণ্ড অভাৰ হল এই উদ্যোগটো আমাৰ অসমত নাছিলে বিমানবিলাক আমাৰ আমি বিমান দেখোঁ কিন্তু বেয়া হ'লে আমাৰ ইয়াত ঠিক নহয় বা ছাৰ্ভিচিং নহয় গাড়ী যেনেকৈ ছাৰ্ভিচিং চেণ্টাৰ আছে বিমানৰো ছাৰ্ভিচিং চেণ্টাৰ আছে আৰু ই বহুত এমপ্লয়মেণ্ট দিয়ে আজি আমাৰ কেবিনেটত মেইনটেনেন্স ৰিপেয়াৰ অভাৰ হল পলিচি অৱ আছাম টু থাউজেণ্ড টুৱেণ্টি ফাইভ অনুমোদন কৰা হয় অসমত সাতটা এয়াৰপৰ্ট আছে আমি চেষ্টা কৰিম যাতে সাতটা এম আৰ আমি আনিব পাৰোঁ আৰু ই আমাৰ থলুৱা যুৱক যুৱতীৰ নিযুক্তিৰ নতুন ৰাস্তা এটা মুকলি কৰি দিব আৰু এভিয়েচন ইণ্ডাষ্ট্ৰীটো অসমত নতুনকৈ গঢ় লৈ উঠাত সহায় কৰিব আজি কেবিনেটত দহ হাজাৰ কোটি টকাৰ ওপৰত যদি কোনোবাই বিনিয়োগ কৰিব খোজে তাৰ বিভিন্ন ইনচেণ্টিভ আদি দিবৰ বাবে মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত এখন কমিটি নিৰ্মাণ কৰা হয় আমাৰ কেবিনেটত কেইখনমান আৰু বিল আহিব অসম জনবিশ্বাস আইন আমাৰ আছাম ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ বিল তাকো কেবিনেটে আজি অনুমোদন জনায় এইবাৰ প্ৰায় পঁচিছখনতকৈ অধিক বিল কেবিনেটত আহিব আৰু এটা ইয়াৰ লগত দুখন আৰু বিল আহিব আমাৰ যাক আহত গুৰিত যিটো ম'হৰ যুঁজ হয় তাক যোৱাবাৰ হাই কৰ্টে বন্ধ কৰি দিছিলে আৰু ম'হৰ যুঁজখন যোৱাবাৰ নহ'লগৈ হাই কৰ্টে কৈছিল যে আপোনালোকে আইন এমেণ্ড কৰিব লাগিব এতিয়া আমি অসমত প্ৰিভেনশ্যন অফ ক্ৰুৱেলিটি টু এনিমেল আইনখন এমেণ্ডমেণ্ট কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ যাতে আহত গুৰিৰ মহ যুঁজখনক আইনৰ স্বীকৃতি দিয়া হয় অকল আঁহত গুৰিয়ে নহয় লগত যিমান মহৰ যুঁজ হয় এই ম'হৰ যুঁজখনক ক্ৰুৱেলিটিৰ ডেফিনেশ্যনৰ পৰা আমি বাহিৰত আনিব খুজিছোঁ যাৰ ফলত আমি ভাবোঁ এইবাৰ মাঘ বিহুত নহ'ব অহাবাৰলৈকে অন্তত আমি সদায় যিটো পৰম্পৰাগত মহ যুঁজ তাক আমি দেখা পাব পাৰিম শেষত আপোনালোকে জানে যে জালিকাটো আদিক আইনৰ দ্বাৰাই অনুমোদন দিয়া হৈছিলে জালিকাটো আমি আইন কৰা নাছিলোঁ কাৰণে বাৰে বাৰে আমাক হাই কোৰ্টে বাধা দি আছিলে সেইকাৰণে আমি বিধানসভাত আইনখন আনিম আৰু আইনৰ জৰিয়তে মহ যুঁজটোক আমি আনুষ্ঠানিক স্বীকৃতি দিওঁ এতিয়া মই শেষত এটা আপোনালোকক কথা ক'ব খুজিছোঁ ঊনৈছশ তিৰাশী চনত যেতিয়া অসমত ভয়ংকৰ অশান্তি হৈছিল সংঘৰ্ষ হৈছিলে দুহেজাৰতকৈও অধিক লোকৰ মৃত্যু হৈছিল তেতিয়া চৰকাৰে তিৱাৰী কমিশ্যন গঠন কৰিছিল আৰু তিৱাৰী কমিশনৰ প্ৰতিবেদনখন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই যদিও সদনত পেচ কৰিছিলে তাৰ কপি কাকো নিদিয়াকৈ ইছ্যুটো শেষ কৰি থোৱা হৈছিলে পঁচিছ তাৰিখে আমি সদনৰ সকলো বিধায়কক আমি তিৱাৰী কমিশনৰ ৰিপ'ৰ্ট বিতৰণ কৰিম সদৌ অসম ছাত্ৰ সন্থাই আমাক কৈছিলে যে তিৱাৰী কমিশনৰ ৰিপ'ৰ্টটো আপোনালোকে দিয়ক তাত আমাৰ কোনো আপত্তি নাই কিন্তু সেই সময়ত আন্দোলনকাৰীসকলে তেওঁলোকৰ নিজস্ব প্ৰচেষ্টাত মেহটা কমিশ্যন এখন গঠন কৰিছিল চৰকাৰে কৰিছিল তিৱাৰী কমিশ্যন মুক্তি যুঁজাৰু সন্মিলনৰ দ্বাৰা মেহটা কমিশ্যন কৰা হৈছিল আৰু এই মেহতা কমিশ্যনৰ মেম্বাৰ আছিলে শ্ৰী টি ইউ মেহতা ৰিটায়াৰ্ড চিফ জাষ্টিছ হিমাচল হাই কৰ্ট গণেশ চন্দ্ৰ ফুকন আমাৰ ৰিটায়াৰ্ড আই এছ অফিচাৰ আৰু কটন কলেজৰ অধ্যক্ষ ৰাইহান চাহ চৰকাৰৰ পক্ষত বা চৰকাৰে কৰা আয়োগ আছিল তিৱাৰী কমিটি ছাত্ৰ সন্থা আৰু গণ সংগ্ৰাম পৰিষদে নিৰ্মাণ কৰা আয়োগ আছিলে মেহতা কমিটি যিহেতু আমি তিৱাৰী কমিশ্যনখন সদনত আনিম আচুৰ অনুৰোধ আছিল যে মেহটা কমিশ্যনখনো আনিব লাগে যাতে দুইটা ভিউ ৰাইজে পাব পাৰে আজি আমি এটা বহল অন্তৰলৈ অসমত কেতিয়াও হোৱা নাই ব্যক্তিগত বা সামাজিক পৰ্যায়ত গঠন কৰা আয়োগৰ প্ৰতিবেদন বিধানসভাত দাখিল কৰা আজিলৈকে কোনো ৰেকৰ্ড নাই কিন্তু পৰম্পৰা ভাঙি আমি জাষ্টিছ মেহতা কমিটীৰ ৰিপ'ৰ্ট যদিও ব্যক্তিগত বা সামাজিক পৰ্যায়টি হৈছিল চৰকাৰ কোনো বেচৰকাৰী তদন্ত এই বেচৰকাৰী তদন্তৰ প্ৰতিবেদনখনো আমি সদনত দাখিল কৰিম যাতে অসমৰ ইতিহাসৰ সেই অধ্যায়টোৰ সকলো ধৰণৰ ভিউজ যাতে ৰাইজে পাব পাৰে বে বেচৰকাৰী তদন্ত আয়োগ চৰকাৰী তদন্ত আয়োগ আমি দুইটা সদনৰ মজিয়াত দাখিল কৰিম বিশেষকৈ ৰিচাৰ্ছ ষ্টুডেণ্ট গৱেষণাৰ ষ্টুডেণ্ট অসম আন্দোলনক লৈ গৱেষণা কৰিব খোজা ৰিচাৰ্ছ কৰিব খোজা জানিব খোজা এই সকলো ব্যক্তিৰ কাৰণে দুইখন কমিটিৰ ৰিপৰ্ট থাকিলে তেওঁলোকে এই এটা সম্যক ধাৰণা ল'বলৈ সুবিধা পাব তেতিয়াও এটা বিতৰ্ক হৈছিল সেই সময়তে প্ৰফুল্ল মহন্ত চৰকাৰ থাকোঁতে এইটো অনুৰোধ আছিল যে তিৱাৰীখন দিলে যদি মেহতাখন কিয় দিয়া নাই আমি সিদ্ধান্ত ল'লোঁ যে আমি দুইটা ৰিপৰ্ট আমি সদনক দিম সেইফালৰ পৰা আজি এখন ঐতিহাসিক সিদ্ধান্ত এটা অসম কেবিনেটত গঠন কৰা হয় আপোনালোকে কিবা প্ৰশ্ন সোধাৰ আগতে মই এটা আপোনালোকক সামান্য ইনফৰ্মেশ্যনেৰে মই সামৰণি মাৰিব খুজিছোঁ আজি আপোনালোকে দেখিছে যে কেবিনেটত অজস্ৰ আইটেম আছিলে সেইকাৰণে জনজাতি সংক্ৰান্তত মন্ত্ৰীসভাৰ প্ৰতিবেদনখন আজি আমি বহুত ভাল কৰি আলোচনা কৰিব নোৱাৰিলোঁ আজি আমি সিদ্ধান্ত ললোঁ যে ছাব্বিছ তাৰিখে জনজাতীয় ছ ছয় জনগোষ্ঠীৰ জনজাতীয়কৰণৰ সম্পৰ্কৰ প্ৰতিবেদনখন ছাব্বিছ তাৰিখে এখন বিশেষ কেবিনেটত আলোচনা হ'ব আৰু সাতাইছ তাৰিখে আমি ইয়াক বিধানসভাত উপস্থাপন কৰিম পঁচিছ তাৰিখে উপস্থাপন কৰিম বুলি মই কৈছিলোঁ কিন্তু বহুত কাগজ পত্ৰ আইনৰ হেঁচাৰ বাবে আমি সিদ্ধান্ত ল'লোঁ যে এই প্ৰতিবেদনখন আমি সাতাইছ তাৰিখে সদনত আমি দাখিল কৰিম ছাব্বিছ তাৰিখে আমাৰ কেবিনেট বৈঠক হ'ব তাতে অনুমোদন হ'ব আৰু সাতাইছ তাৰিখে আমি ইয়াক সদনত উপস্থাপন কৰিম আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কৰিব পাৰিম চাওক যদি টেকনিকেলি সোধে হয়তো দুইটা ৰিপৰ্টেই ৰাজহুৱা হৈছিলে কিন্তু আছোৱেও কপি বনাই কাকো দিব পৰা নাছিল মহন্ত ডাঙৰীয়াইও কাকো দিব পৰা নাছিল টেকনিকেলি উপস্থাপন হৈছিল এইবাৰ দুইখন বহল ভিত্তিত ৰাইজে দেখিব পাব মেটা কমিশ্যনটো এচেম্বলিত দিয়াৰ কথাই নাই এখন বেচৰকাৰী আছিলে তিৱাৰী কমিটীয়ে ৰিপৰ্ট দিছিলে কিন্তু এটা কপি অকল স্পীকাৰৰ হাতত আছিলে আৰু মেম্বাৰে পোৱা নাছিলে এইবাৰ সকলোৱে পাব আৰু আপোনালোককো আমি কপি দি দিম চাওক মই ৰিপৰ্টটো যিহেতু পঢ়িছোঁ তিৱাৰী কমিশনৰ ৰিপৰ্টটো যদিও সেই সময়ত কংগ্ৰেছৰ চৰকাৰৰ দিনত হিতেশ্বৰ শইকীয়াৰ চৰকাৰৰ দিনতে তাৰ প্ৰতিবেদন আহিছিল ৰিপৰ্টটো সম্যকভাৱে এটা নিৰপেক্ষ ৰিপৰ্ট আৰু যথেষ্ট কষ্ট তাত কৰা হৈছিলে অসমৰ এটা ডাঙৰ ইতিহাস এটা লুকাই নোহোৱা হৈ যাব যদি আমি তিৱাৰী কমিশনৰ ৰিপৰ্টটো দেখা নাপাওঁ আৰু কংগ্ৰেছে ভাবিছে তাত কিবা প্ৰভু কেটিভ কথা আছে তাত বিজেপিৰ ৰাজনৈতিক লাভ হ'ব তাত বিজেপিৰ ৰাজনৈতিক লাভ হ'ব পৰা এটা শব্দও নাই খালী অসমৰ বুৰঞ্জীৰ ডাঙৰ ইতিহাস এটা নোহোৱা হৈ যাব যদি তিৱাৰী কমিশনৰ ৰিপ'ৰ্টটো ৰাইজৰ সন্মুখত নাথাকে গতিকে ই এটা একাডেমিক এক্সাৰচাইজ কংগ্ৰেছে ভাবিছে তাত কিবা তেওঁলোকৰ বিৰুদ্ধে কথা আছে কাৰণ কংগ্ৰেছৰ বৰ্তমান নেতৃত্বটো খুব তুলুঙা আৰু তেওঁলোকৰ মই ক'ব গ'লে মেচিউৰিটিৰ অভাৱ কাৰণ এইখন তেওঁলোকৰ চৰকাৰে গঠন কৰা তদন্ত আয়োগ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে গঠন কৰা তদন্ত আয়োগ ইন্দিৰা গান্ধীয়ে গঠন কৰা তদন্ত আয়োগৰ প্ৰতিবেদন এখন প্ৰকাশ কৰিব নালাগে বুলি কংগ্ৰেছে কেনেকৈ ক'ব পাৰে আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ দেউতাকে এই কমিটিখন পৰিচালনা কৰিছিল তেওঁৰ মুখ্যমন্ত্ৰীৰ দিনত তাৰমানে এই কংগ্ৰেছ পাৰ্টিটোৰ মেচিউৰিটি নাই বৰ্তমানৰ যিটো কংগ্ৰেছ পাৰ্টি চলি আছে তুলুঙা একেবাৰে মানে পলিটিকেল মেচিউৰিটি নোহোৱা পাৰ্টি এটা তেওঁলোকৰ কামটো আমি কৰিছোঁ আৰু আমি কিমান অপেন কালি আমাক আছোঁৱে কৈছে আৰু ৰিপৰ্টত আছুৰ ওপৰতহে কিছুমান নিগেটিভ আছে কালি আছুৱে মোক কৈছে যে নহয় আমি জানো আমাৰ ওপৰত নিগেটিভ আছে কিন্তু তথাপিতো এইখনো সদনতা হওক কাৰণ আন্দোলনৰ ইতিহাসৰ ই এটা অংশ আজি নেলিক লৈ বহুতে কিবা কিবি কৈ থাকে তাতে পঢ়িলে বুজি পাব অকল নেলি অহা নাই তাত গহপুৰ আহিছে চমৰীয়া আহিছে চিলাপথাৰ আহিছে গতিকে এই ৰিপৰ্টখন পঢ়িলে নতুন প্ৰজন্মই বহুত কথা জানিব পাৰিব অসম আন্দোলন কিয় হৈছিল কিয় হ'বলগীয়া হ'ল আৰু সেই সময়তে তিৱাৰী কমিশনে সাংবিধানিক ৰক্ষা কবচ ৰিকমেণ্ড কৰি গৈছিল ইন নাইনটিন এইটি থ্ৰী গতিকে এইবিলাক জনা ভাল আজি আমি যি কৈ আছোঁ হিমন্ত বিশ্ব শৰ্মা সকলো কামতে ব্যতিক্ৰম নাই টাটা চেমিকণ্ডাক্টৰ বেলেগ কোন মুখ্যমন্ত্ৰীয়ে কৰিলে অসমীয়া ভাষাত ধ্ৰুপদী ভাষাৰ মৰ্যাদা কোনে দিলে বৃন্দাবনী বস্ত্ৰ কোনে আনিলে লাচিত বৰফুকনৰ জন্ম জয়ন্তী কোনে পালন কৰিলে চুকাফাৰ নামত বিশ্ববিদ্যালয় কোনে কৰিলে টি গাৰ্ডেনৰ শ্ৰমিকক মাটিৰ অধিকাৰ কোনে দিলে গতিকে আমাৰ চৰকাৰখনতো ব্যতিক্ৰমী সেইকাৰণে আমাৰ চৰকাৰখনে সপ্তাহত কেবিনেট পাতি এনেকৈ আপোনালোকক কোনোবা মুখ্যমন্ত্ৰীয়ে এড্ৰেছ কৰাৰ আগতে কোনোবাই কৰিছিল নেকি গতিকে আমাৰ চৰকাৰখনতো ব্যতিক্ৰম হয়েই সেইটোতো অসমৰ মানুহে স্বীকাৰ কৰে আশীৰ্বাদ কৰে গতিকে আগৰ মুখ্যমন্ত্ৰীয়ে নকৰিলে বুলি মই নকৰিম এইটো কেনেকুৱা ক'ত কথা লিখা আছে আগৰ মুখ্যমন্ত্ৰীসকলৰ মনত ভয় আছিলে মোৰ মনত ভয় নাই কাৰণ ইতিহাস কেতিয়াও লুকাব নাপায় ইট ইজ এ ক্ৰাইম ইতিহাস লুকালে নতুন জেনেৰেশ্যনে অসমক জানিব নোৱাৰিব এন ইট ইজ এ ক্ৰাইম এগেইনষ্ট হিউমেনিটি কোনোবাই যদি ইতিহাসক দাবাব খোজে আৰু বিধানসভাৰ লাইব্ৰেৰীত ইয়াৰ কপি এটা আছেও আজিও আছে এনেকুৱা নহয় যে কপিটো নাই প্ৰফুল্ল মহন্ত ডাঙৰীয়াই যিটো কপি সদনত দিলে স্পীকাৰে নি আলমাৰীত থৈ দিছে বিধানসভাৰ লাইব্ৰেৰীত আজিও আপোনালোকে চাব পাৰে গতিকে এইটো কোনো ছিক্ৰেট ডকুমেণ্টটো নহয় बहुत लंबा हो जाएगा माँ कहाँ हो पाएगा ये इंग्लिश हिंदी टुडे असम कैबिनेट हैज अप्रूव हॉस्टॉप ऑफ अराउंड ट्वेंटी सेवन टू बी प्लेस बिफोर आसाम असेंबली इन सेशन फ्रॉम ट्वेंटी ऑफ दिस मंथ दिस इंक्लूड a provision for handing over tea garden uh, labor colonies land to the tea garden laborers uh, school provincialization act uh, relaxation uh, uh, of animal cruelty act to provide a facility for buffalo fight like jalakattu the, all this legislation will be placed before the assembly, including a new policy for MRO. Along with this legislation, we are, going, uh, we are also going to place the Tiwari Commission report, which was constituted in 1983, to investigate the region of violence that has erupted in the state in the year 2083 which has witnessed uh, death of over 3,000 citizens. Along with that, at that point of time, a non-government inquiry was also constituted under the chairmanship of Justice T.U. Mehta. Government of Assam going to lay both the report, the report of the commission constituted by Government of Assam, the the. ৰিপৰ্ট অফ দ্য কমিশ্যন কনষ্টিটিউটেড বাই দ্য এজুটেশ্যনিষ্ট অফ দেট পইণ্ট অফ টাইম চ' ডেট দ্য পিপল অফ আছাম নিউ জেনেৰেশ্যন স্কলাৰ্ছ কেন ষ্টাডি দ্য ৰোট কজ অফ আছাম এজুকেশ্যন এণ্ড ভেৰিয়াছ ইছুছ ছাৰাউণ্ডিং দা আইডেণ্টিটি ইছ্যু অফ আছামিজ পিপল হ'ব একোতো নাই বাকী ঠিক আছে আৰু ছাব্বিছ তাৰিখৰ কেবিনেটত আমি ছয় জনগোষ্ঠীৰ আলোচনা কৰিম সাতাইছ তাৰিখে সেইখন সদনত আহিব মই পঁচিছ বুলি কৈছিলোঁ দুটা দিন দেৰি হ'ল কাৰণ ইমান কামৰ মাজত ক'ৰবাত কিবা খেলি মেলি যাতে থাকি নাযায় সেইকাৰণে দুটা দিন আমি বেছিকৈ লৈছোঁ লাভ জেহাদৰ বিলখনো আলোচনাত আছে কিন্তু এইবাৰ হ'বনে নহ'ব মোৰ ডাউট আছে কিন্তু আমাৰ চৰকাৰৰ দিনতে আৰু এইখন চৰকাৰৰ দিনতে সেই বিলখনো আহিব কাম চলি আছে